মঙ্গলবাৰে ধেমাজি জিয়াঢল নদীৰ বানত ছিঙিছিল বৰমন গাঁওস্থিত কোফাৰ ডেমৰ প্ৰায় 500 মিটাৰ অংশ। বানত বুৰ গৈছিল ভোজু গাঁও, হেঁচুলিকে ধৰি বহুকেইখন গাঁও। বাঢ়নী পানীয়ে জিয়াঢল ৰেল ষ্টেচনৰ পৰা ঘাইপথ সংযোগী পথো জলমগ্ন কৰি তোলে। সমান্তৰালভাৱে অসম সীমান্তৱৰ্তী ৰাই নদী আৰু বৰাজান নদীৰ বানতো ধেমাজি ৰাজচক্ৰৰ অধীনৰ মৰিঢল পঞ্চায়ত আৰু লক্ষীপথাৰ পঞ্চায়তৰ কেইবাখনো গাঁও জলমগ্ন হৈ পৰে। ইফালে মঙ্গলবাৰে সন্ধিয়া ধেমাজিত উপস্থিত হৈ বান শিবিৰত বৰ্ণাঢ্যৰ অৱস্থাৰ বুজ ল'লে ধেমাজিৰ অভিভাৱক মন্ত্ৰী সঞ্জয় কিষাণে। ধেমাজিৰ ৰাজচক্ৰৰ বৰাজান আৰু ৰাইনৰ বানৰ কবলত পৰা লক্ষীপথাৰ অঞ্চলৰ বান শিবিৰলৈ যায় মন্ত্ৰীগৰাকী আৰু মুঠ 368গৰাকী লোক বান শিবিৰটোত আশ্ৰয় লৈ আছে। ইফালে বান শিবিৰ পৰিদৰ্শন কৰাৰ পিছত বানাক্ৰান্তসকলক চৰকাৰৰ তৰফৰ পৰা যিমান পাৰি সকলো ধৰণৰ সহযোগিতা আগবঢ়োৱা হ'ব বুলিও কয় অভিভাৱক মন্ত্ৰীগৰাকীয়ে। এখন গাঁৱত সম্পূৰ্ণভাৱে পানী সোমাইছে, গতিকে ইতিমধ্যে মই আহি যিখিনি ল'লোঁ সকলোবিলাক ব্যৱস্থা সুন্দৰভাৱে ইয়াতে কৰা হৈছে যাতে কাৰো কোনো ধৰণৰ অসুবিধা নহয়। মই ধন্যবাদ জনাইছোঁ আমাৰ উপায়ুক্ত ডাঙৰীয়াই আগতীয়াকৈ সকলোবিলাক ব্যৱস্থা লৈছে। মই প্ৰত্যেকজন পৰিয়ালক মই সুধিছোঁ, তেওঁলোকৰ তেনেধৰণৰ কোনো অসুবিধা নাই। আমি ৰাতিপুৱাৰ পৰাই তেওঁলোকক ৰিলিফ দিয়াৰ ব্যৱস্থা কৰিছোঁ। তেওঁলোকৰ প্ৰত্যেকৰ ঘৰে ঘৰে আমি ৰিলিফৰ ব্যৱস্থা কৰিম। ইতিমধ্যে আমাক জনাইছে পশু খাদ্যৰ কাৰণেও প্ৰয়োজনীয়তা আছে, তো গতিকে পশু খাদ্যৰ কাৰণেও আমি ইতিমধ্যে সকলোবিলাক ব্যৱস্থা কৰি থৈছোঁ। তো গতিকে অহাকালিৰ ভিতৰতে আমি চেষ্টা কৰিম যাতে পশু খাদ্যৰো ব্যৱস্থা কৰিব পৰা যায়। মাজুলীৰ সত্ৰানুষ্ঠান, নামঘৰ, হৰি মন্দিৰসমূহত আৰম্ভ হৈছে পবিত্ৰ ভাদ মাহৰ নাম কীৰ্তন। পৰম্পৰা ৰক্ষা কৰি সত্ৰানুষ্ঠান, নামঘৰসমূহত মাজুলীৰ আৰম্ভ হৈছে চাৰি প্ৰসংগীয়া নাম। ইফালে আজি কমলাবাৰী সত্ৰৰ পবিত্ৰ মাহ হিচাপে পৰিগণিত হোৱা ভাদ মাহত মাজুলীত এক আনন্দময় ভক্তিৰসৰ সঞ্চাৰ ঘটে। প্ৰতিদিনে পুৱাৰ পৰা নিশালৈকে গায়নৰ গীতৰ ৰাগ, বায়নৰ খোলৰ চাপ, হৰি নামৰ অমল ধ্বনি মুখৰ হয় মাজুলীৰ নামঘৰ আৰু সত্ৰ। পৰম্পৰা অনুসৰি কমলাবাৰী সত্ৰৰ দুজনা গুৰুৰ লগতে প্ৰতিষ্ঠাপক শ্ৰী শ্ৰী বদলা পদ্ম আদাৰ তিথি চাৰিদিনীয়াকৈ পালন কৰে। কোভিড প্ৰট'কল মানি কমলাবাৰী আৰু উত্তৰ কমলাবাৰী সত্ৰত চাৰিদিনীয়াকৈ আৰম্ভ হৈছে শ্ৰী শ্ৰী বদলা পদ্ম আদাৰ তিথি। পৰম্পৰা ৰক্ষা কৰি নাম প্ৰসংগ আৰু খোলতালৰ প্ৰসংগ ইত্যাদি গায়ন বায়ন নাচ নৃত্য ইত্যাদি আমাৰ ভাদ মাহত অনুষ্ঠিত হয়। ভাদ মাহ গোটেই পবিত্ৰ মাহ আমি সকলোৱে জানো, কিন্তু এবাৰ আমাৰ পৰম সৌভাগ্য ভাদ মাহৰ 1 তাৰিখে অৰ্থাৎ আজি বদলা পদ্ম অৰ্থাৎ কমলাবাৰী সত্ৰৰ যিজন প্ৰতিষ্ঠাপক তেখেতৰ তিথি আজি পৰিছে আৰু তিথি আমি মহাপৰিভৰে আয়োজন কৰিছোঁ। ৰঙিয়াৰ মাদৈকাটাত যাতায়াতৰ নামত জমৰ যাতনা। দৈনিক 200 মিটাৰ দৈৰ্ঘ্যৰ বাঁহৰ সাঁকোৰ ওপৰেৰে বিপদ সংকুল যাতায়াত সহ লোকৰ মৰণত শৰণ দি যাতায়াত কৰিবলৈ বাধ্য হৈছে গাঁওবাসী। ৰোগীক চিকিৎসালয়লৈ নিবলৈ হলে কান্ধত হাঙি কৰি নিবলগীয়া হৈছে। শিশু, মহিলা, বৃদ্ধসকলে বাঁহৰ সাঁকোৰে যাতায়াত কৰোঁতে প্ৰায় সৰু বৰ দুৰ্ঘটনা সংঘটিত হৈ আহিছে। সুদীৰ্ঘ 5 বছৰে পথটোৰ ওপৰত একঁকাল পানী। চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অৱগত কৰাৰ পিছতো পথ নিৰ্মাণত গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। হয়, মই আছোঁ ৰঙিয়া সমষ্টিৰ অন্তৰ্গত গুৰেশ্বৰ পৰিহৰীয়া সমষ্টিৰ মাদৈকাটাত। বিকশিত অসমৰ অবিকশিত ছবি এয়া। প্ৰায় 5 বছৰ ধৰি এটা গুৰুত্বপূৰ্ণ পথটোৰ ওপৰত একাঁঠু অথবা একঁকাল বান, যাক লৈ ব্যাপক সমস্যাৰ সন্মুখীন হৈছে স্থানীয় ৰাইজে। গাঁঠিৰ ধন ভাঙি এখন প্ৰায় 200 মিটাৰ দৈৰ্ঘ্যৰ এখন বাঁহৰ সাঁকো সাজি উলিয়াইছে, মৰণক শৰণ কৰি যাতায়াত কৰিবলৈ বাধ্য হৈছে। কি কংগ্ৰেছ চৰকাৰ, কি বিজেপি চৰকাৰ, কি BPF চৰকাৰ, কি UPPL চৰকাৰ, কোনো এখন চৰকাৰে গুৰুত্ব নিদিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে, যাক লৈ ক্ষোভিত হৈ পৰিছে স্থানীয় লোকসকল। আমাৰ লগত কিছুসংখ্যক স্থানীয় লোক আছে, তেখেতসকলৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম কেনেকুৱা সমস্যা হৈছে আচলতে। আমাৰ তেনেকুৱা সমস্যা মানে আজি 5 বছৰে বানপানীত ভুগি আছিলোঁ। খৰালি মাহে সেনেকুৱা নহয়, কিন্তু বাৰিষা ল'ৰা ছোৱালী স্কুলত যাবলগীয়া হ'লে মানে কান্ধত লৈ যাব লাগে, মেডিকেলত যাবলগীয়া হ'লে মানে কান্ধত বা দাঙি লৈ যাবলগীয়া হয়, সেনেকুৱা গাড়ী মটৰ আহিব নোৱাৰে। আৰু তাৰোপৰি BPF চৰকাৰে যেতিয়াই কৰিছিলে আমাক বহুত আশা দিছিলে, কিন্তু ৰাস্তাটো কৰি নিদিলে। মানে কংগ্ৰেছ যেতিয়া নকৰিলে আজি 17 বছৰে BPF সেনেকৈ আমাক আশা দি থাকিলে, কিন্তু এতিয়া UPPL চৰকাৰে যদিও কিবা এটা আশা দিছেই, হয়তো বা পানীৰ অসুবিধাৰ কাৰণে কৰিব পৰা নাই। কিন্তু তেখেতসকলক আমি এটাই অনুৰোধ জনাইছোঁ যে ৰাস্তাটো আমাক ভালদৰে কৰি দিয়ে, আমি সেইটোৱে কামনা কৰিছোঁ আৰু। কিন্তু হস্পিটেলত যদি ৰোগীসকলক নিব লগা হয় কেনেকুৱা সমস্যা হয়?
সমস্যা মানে সীমাহীন আৰু তাৰ কবলগীয়া দায়ে আৰু এনেকুৱা হয় মানে ৰোগীক নিবলগীয়া হ'লে গাঁৱৰ মানুহে কিবা ভাৰ বান্ধি হ'লেও নিবলগীয়া হয়। ইয়াত গাড়ী মটৰ সোমাব নোৱাৰে, আমি গোটেই মানুহখিনি দাঙি ধৰি কেনে আমি লৈ কেনে মেইন ৰাস্তাত উঠি যাবলগীয়া হয়। এই সেনেকৈ আমি ৰাইজে চলি আছোঁ, প্ৰায় 20 ঘৰ মানুহে আমি অসুবিধাত ভুগি আছোঁ আৰু। কিছু শিথিলতা আনিছে যদিও যাত্রীবাহী বাসসমূহৰ চলাচল বৰ্তমানো বন্ধ আছে। ইয়াকে লৈ তীব্র প্রতিক্রিয়ার সৃষ্টি হৈছে বাস মালিকসকলৰ মাজত। আর্থিকভাবে জুৰুলা হৈ পৰা বাস ব্যৱহাৰৰ সৈতে জড়িত লোকসকলে এই সিদ্ধান্ত পুনৰ এবাৰ বিবেচনা কৰি চাবলৈ আহ্বান জনাইছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক। আমি যেহেতু জনাই গৈছিলো পুৱাৰ ভাগৰে পৰা প্ৰতিক্ৰিয়াসমূহ, এবাৰ আমাক জনাব যোৰহাটৰ পৰা গৌতম। ইতিমধ্যে নতুন এছঅপি ঘোষণা হৈছে আৰু কোভিড-19 পৰিস্থিতিৰ বাবে যি আন্তঃজিলা যি যাতায়াতৰ ক্ষেত্ৰত কিছু শিথিলতা আনিলেও বিশেষকৈ যাত্ৰীবাহী বাছসমূহৰ চলাচল বৰ্তমানো বন্ধ হৈ আছে আৰু ইয়াকে লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিশেষকৈ যিসকল যাত্ৰীবাহী বাছ বা ট্ৰেভেলাৰ বা তেনেধৰণৰ যাত্ৰীবাহী বাহনসমূহৰ যিসমূহ গৰাকী আছে তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু চৰকাৰক আহ্বান জনাব বিচাৰিছে যে তেওঁলোকৰ প্ৰতি কিছু সুদৃষ্টি দিব লাগে। তেওঁলোকৰ যি লোকচান হৈছে কোভিড-19 পৰিস্থিতিৰ সময়ছোৱাত, সেই সন্দৰ্ভত চৰকাৰে বিষয়টো বিবেচনা কৰিব লাগে, কিয়নো ব্যাপক লোকচানৰ সন্মুখীন হৈছে তেওঁলোকে আমাক জানিবলৈ দিছে। আমি পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম এইসকল লোকৰ পৰা যোৰহাটৰ যে কেনেধৰণে তেওঁ সন্মুখীন হৈছে মই জানিবলৈ চেষ্টা কৰিম। যে দাদা, আপোনাৰ পৰা জানিব বিচাৰিম যে কি ক'ব এই নতুন এছঅপিৰ পাছতো আপোনালোকৰ কিন্তু এতিয়াও আন্তঃজিলা যিসমূহ বাছৰ চলাচল বন্ধ আছে? হয়, এতিয়াতো আমাৰ 3.5 মাহ ধৰি বন্ধ হৈ আছে। গাড়ীটো 3.5 মাহ ধৰি বেটেৰী গৈছে, আপোনাৰ টায়াৰ বেয়া হৈছে, গাড়ীখনৰ মেকানিকেলি বহুতখিনি ডিফেক্ট হৈ গৈছে আৰু প্ৰিমিয়ামটো দিবই পৰা নাই, আৰু ৰোড টেক্স, ইঞ্চুৰেঞ্চ আৰু গাড়ী চাপক আমি একো সহায় কৰিব পৰা নাই, আমাৰ নিজৰে অৱস্থা বেয়া। এতিয়া সেইটো কাৰণে চৰকাৰক অনুৰোধ কৰিছোঁ, বা ট্ৰেইন চলিছে বা ফ্লাইট চলিছে, আমাকো এইটো চাপত চক চলাৰ সুবিধা কৰি দিয়ক। হয় হয়, ধন্যবাদ জনাইছোঁ দাদা। কি ক'ব দাদা, ক'বলৈ মানে এইটোৱে ক'ব বিচাৰিছোঁ যে চৰকাৰে আমাৰ বাছ ইণ্ডাষ্ট্ৰীৰ প্ৰতি অকণমান মনোযোগ দিয়ক আৰু যেনেকৈ ট্ৰেইন ফ্লাইট সকলো চলি আছে তেনেকৈ বাছখিনিও চলিবলৈ সুবিধা কৰি দি আমাৰ লগতে অসমৰ প্ৰায় এই ইণ্ডাষ্ট্ৰীটোৰ লগত দৈনিক 50,000 মানুহ জড়িত হৈ আছে, সকলোকে দুবেলা দুমাঠি ভাত খাই জীয়াই থাকিবলৈ অনুপ্ৰেৰণা দিয়ক। এয়াই আমাৰ চৰকাৰৰ প্ৰতি। কিমান টকা গৈছে আপোনালোকৰ এই সময়ছোৱাত লোকচান হৈছে? দৈনিক প্ৰায় এখন বাছত বাৰ্ষিক আমাৰ প্ৰায় 2-2.5 লাখ টকা টেক্স আৰু ইঞ্চুৰেঞ্চৰ নামত ওলাই গৈছে আমাৰ হাতৰ পৰা। হয়, আৰু দুবছৰত প্ৰায় এখন বাছত 4 লাখমান টকা আমাৰ হাতৰ পৰা ওলাই গৈছে, যিটো কোনো চৰকাৰে আমাক সাহাৰ্যও দিয়া নাই আৰু যাৰ বিনিময়ত আমি কোনো ৰেহাইও পোৱা নাই। আৰু প্লাছ প্ৰিমিয়াম আমাৰ অনাদায় হৈ আছে, যিটো বেংকত মাহিলি দিব লাগে সেই প্ৰিমিয়াম অনাদায় হৈ আছে। বেংকে প্ৰতিদিনে আমালৈ ফোন কৰে যে অনাদায় পইচা দিবলৈ, কিন্তু আমি দিব পৰা নাই। কিন্তু বাছ যিহেতু চলা নাই, ৰোড টেক্সটো আপোনালোকে দিব লগা হৈছে? ৰোড টেক্স দিব লগা হৈছে, চৰকাৰে কোনো আমাক ৰোড টেক্সৰ ৰেহাই দিয়া নাই। খালি চৰকাৰে সময়টো দিছে আমাক 30 ছেপ্টেম্বৰলৈকে ডেডলাইন, তাৰ ভিতৰত আমি ৰোড টেক্স আদায় দিব লাগে। কিন্তু কেৰেলা, চেন্নাই তেনেকৈ 2-3খন ষ্টেটত ৰোড টেক্স ৰেহাই দিছে, কিন্তু অসম চৰকাৰে সেইটো ক্ষেত্ৰত কোনো ৰেহাই দিয়া নাই বুলি আমি এতিয়ালৈকে জানিব পাৰিছোঁ। হয়, যিহেতু আমালৈ পৰিবহণ বিভাগৰ পৰা দৈনিক ৰোড টেক্স আদায় দিবলৈ ফোন কৰি আছে। হয়, ধন্যবাদ জনাইছোঁ। আৰু লোক আছে, মই জানিব চেষ্টা কৰিম দাদা কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব, কি ক'ব চৰকাৰে? এটা আহ্বান জনাইছোঁ, আহ্বানে কৰিব পাৰোঁ, গতিকে আহ্বান জনাইছোঁ যে অতি সোনকালে তাৰমানে আমাৰ যিহেতু এই উদ্যোগটোৰ লগত অকল অসমীয়া মানুহখিনিয়ে জড়িত হৈ আছে, শিক্ষিত অসমীয়া মানুহখিনি, এই মানুহখিনি অন্তত জীয়াই থাকিবৰ কাৰণে এটা সুবিধা কৰি দিয়ক। কাৰণ প্ৰত্যেকটো বছৰে যিটো ধৰণৰ ধৰক 4 মাহ 4 মাহ আমাৰ বন্ধ কৰি গৈছে, সেইটো ক্ষেত্ৰত থাকিবলৈ হ'লে আমি আমাৰ ল'ৰা ছোৱালীক আমি পোহপাল দিবগৈ নোৱাৰিম। খবৰ অব্যাহত ৰাখিম, সময় পুনৰ এটি বিৰতি।
আর ইতিমধ্যে আমি জানাই গৈছো যে রাজ্য সরকারে জারি করা নতুন এসওপিক লৈ বিশেষভাবে আন্তঃজিলা যাতায়াতের ক্ষেত্র যি শিথিলতা আনিছে তাকে লৈ পেলায় বাস সমূহের চলাচলের বন্ধর ক্ষেত্র কিছু প্রতিক্রিয়া আহি পড়েছে বিভিন্ন স্থানের। প্রত্যেক বাস মালিক সন্থা বা যে চালক আছে হ্যান্ডিম্যান আছে প্রত্যেকে নিজের মনের ভাব ব্যক্ত করেছে, ক্ষোভিত হয়ে পড়েছে, কারণ বিপদত পড়েছে। গতি আহ্বান জানাইছে মুখ্যমন্ত্রীগুলি যাতে আরো এবার বিবেচনা করে লয়। এই মুহূর্তে মন বিকাশের সঙ্গে সংযুক্ত হয়েছো, মন বিকাশে আমাক জানাব। মন বিকাশ, আপনার ওর আছো? হয় পাপরি, কিন্তু এই মুহূর্তে আমি ধেমাজি রাজ্যিক বাস আসনত আছো। আর রাজ্যিক বাস আসনত ইতিমধ্যে যুম বাস আসলে চালক বা যুম বাস ইতিমধ্যে এই স্টেণ্ডতকে আনিছে। আর যেহেতু আন্তঃজিলা যাতায়াত আজিরপরা যেহেতু খোলা দিছে যদিও বর্তমানেও কিন্তু যুম বাসসমূহ চলাচলের ক্ষেত্রে যেহেতু শিথিলতা আছে যে যুম আসলে ব্যক্তিগত যান বাহন, ব্যক্তিগত যান বাহনসমূহে আসলে এই আসলে অহা যাওয়া করব পাৰিব অন্য জেলালে, কিন্তু তার পরিবর্তে যুম বাস আছে বা অন্যান্য যুম গাড়ি বাহিরে যায় সেই গাড়িসমূহ কিন্তু চলাচল করব নয়, যার পরিপ্রেক্ষিত একা ইয়ার যখন বাস মালিক আছে বা বাসের চালক আছে ক্ষোভিত হয়ে পড়ছে। আর আমি পোনে পোনে যাব বিচারিম একাংশ বাস মালিক আছে আমি তখন আপনার এটা বর্তমান কি বাস বন্ধ হয়ে আছে কি কব আসলে? আসলে এই প্রক্রিয়াটা গোটেটাই যেন আমার এটাই অনুভব হয়েছে, ভেকু ভাওনা নিচিনা অনুভব হয়েছেগে। আর এটা আটাইতক ডর কথাটো হয়েছে ট্রেন, ফ্লাইট বা এরোপ্লেন এনেকা ধরনের যুর যান বাহন আছে সেইব মানুষ একবারে পেসেঞ্জার ফুল ক্যাপাসিটি প্লাস স্ট্যান্ডিং আহিব পারে, কিন্তু আমার এই যে বাস আছে তাত এটা 50% কথা কৈছে, ইন্টার ডিস্ট্রিক্ট বন্ধ করার কথা কৈছে, কিন্তু তার পরিবর্তে অরুণাচলেরপরা গাড়ি রেগুলার আহি আছে, শিলিগুড়িরপরা আহি আছে, এফালে ট্রেনত মানুষ হাজার হাজার আহি আছে, তাত কিন্তু করোনা নালাগে। আমার এই পেসেঞ্জার গাড়ির যে বাস আছে যেখানে পেসেঞ্জার ভেহিকল আছে সেইখিনিত কিন্তু করোনা লাগে। এটা আটাইতক ডর কথা হয়েছে আমার যখন এটা আজি সরকার আছে সেই সরকারখনে আমাক ভাতে মরা এটা ষড়যন্ত্র করা বলে আমার অনুভব হয়েছে। আর আরো একটা কথা হয়েছে আমার যে গাড়ি সেই গাড়িবর ইএমআইরপরা আদি করে রোড টেক্সরপরা ইন্স্যুরেন্সরপরা আদি করে সকলখিন সেইখিনি কিন্তু তথেসকলে সঠিক সময় সঠিকভাবে বিচারি আছে, কিন্তু তার পরিণতিস্বরূপে আমি এটা সম্পূর্ণরূপে আর্থিকভাবে বিধ্বস্ত হয়ে পড়ছো। আর এটা লাস্ট চারিমাহ হল, চারিমাহত আমি ইএমআই দিবা নাই, ফাইনেন্সেরপরা আমার একবারে মূর কামনি নিচিনাকে একরাহে ফোন করে আছে, আমি রাতে শুবলে যাওতেও পিছদিনাখন আমার কি অবস্থা হব আমি এটা কব নোৱাৰা অবস্থা এটা, ঘর কি আন্তঃজিলা ধেমাজিতে গাড়ি চলাচল করে আছে, দিনটো কিমান টাকা ভাড়া সংগ্রহ করেছে? আপনাকে দিনটো কিমান টাকা মানে আপনি কেজন যাত্রী মানে আছে? বিশজন যাব দিয়ে এটা বাস সময় মানুষ উঠিছে না? হয় ইয়াত আসলে আসলে বাসর আসলে কমে আর ব্যক্ত করছে যে আপনাকে এই মুহূর্তে ধন্যবাদ জানাইছো। আর বিভিন্ন ঠাইর এনে ধরনের প্রতিক্রিয়া আহিছে, আমি কিছু সময় পূর্বে বিভিন্ন ঠাইর দেখালো, গুয়াহাটির বাস আসনের দেখালো, ঠিক তেনেধরণে যোরহাটের দেখালো, টিয়কটো একটা পরিবেশের সৃষ্টি হয়েছে। প্রত্যেকগী বাস মালিক বা যখন চালক আছে হ্যান্ডিম্যান আছে সকলে একখিন কথা একে ক্ষোভে প্রকাশ করেছে। কাইলৈৰ পুনৰ ভক্তৰ বাবে মুকলি হ'ব উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰ। কোভিড বিধি মানি ভক্তৰ বাবে মন্দিৰ খোলাৰ সিদ্ধান্ত লৈছে মন্দিৰ পৰিচালনা সমিতিয়ে। অৱশ্যে মন্দিৰত প্ৰৱেশ কৰা ভক্তৰ বাবে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। উল্লেখযোগ্য যে কৰোনা মহামাৰীৰ বাবে বিগত 3 মাহ ধৰি দৰ্শনাৰ্থীৰ বাবে বন্ধ হৈ আছিল দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ।
স্পিড লিমিটৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা ৰাষ্ট্ৰীয় ঘাইপথত দুমাহ হলে লব নোৱাৰিব কোনো জৰিমনা পৰিবহণ বিভাগক নিৰ্দেশনা মুখ্যমন্ত্ৰী ৰাইজক সজাগ কৰিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী শীঘ্ৰে ৰাজ্যজুৰি চলিব স্পিড লিমিটৰ সজাগতা স্পিড লিমিটক লৈ সোমবাৰে অনুষ্ঠিত হৈছিল বৈঠক আৰু বৈঠকত উপস্থিত আছিল পৰিবহণ বিভাগৰ বিষয়া উপস্থিত আছিল এন এইচ এ আই পি ডব্লিউ ডিৰ আমোলা বিষয়া কালি এখন মিটিং লৈছিল আমাৰ অফিচাৰসকল আছিল তাত আৰু আমাৰ নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া আছিল পি ডব্লিউ ডিপাৰ্টমেণ্টো আছিল গতিকে আটাইখিনিৰ লগত আমাৰ সভা এখন হৈছিল আৰু মাননীয় মুখ্যমন্ত্ৰী এই সভাখনৰ পিছত আমাক ট্ৰান্সপৰ্ট বিভাগক তেখেতে নিৰ্দেশ দিছে যে দুমাহ সময় আমাৰ এই যিটো আমাৰ আমি যে স্পীডৰ অভাৰ স্পীডিং যিখিনি কৰিছিল তাত যে আমি ফাইন কৰিছিলোঁ যে প্ৰথমতে কেম্পেইন আৰু ৰাইজক সজাগতা আমি কৰিব লাগে আৰু তাৰ উপৰি চাইনিজবিলাক ভালকৈ হ'ব লাগে য'ত য'ত হ'ব লাগে গতিকে সেইখিনি নোহোৱা পৰ্যন্ত আমাৰ এতিয়া মানে আমি এইটো আচলতে আমি এই ফাইনটো আমি কৰিব নালাগে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজিৰ পৰা দুদিন আগত 14 আগষ্ট তাৰিখে তেখেতে মোক ফোন কৰিছিলে আৰু তেতিয়া তেখেতে আমাক কথাটো কৈছিল আৰু কোৱাৰ কাৰণে আমি এতিয়া এই যিটো অভাৰ স্পীডিং এইটো আমি বৰ্তমান বন্ধ ৰাখিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো নিৰ্দেশ দিছে সেই নিৰ্দেশ মৰ্মে আমি এতিয়া এটা এৱাৰনেছ আমি গোটেই ৰাজ্যখনত আমি কৰিম আৰু চাইনেজৰ ব্যৱস্থাখিনিও আমি কৰিম অসমৰ সামাজিক জীৱনত ঐতিহাসিক ঘটনা প্ৰথমবাৰৰ বাবে এগৰাকী জনজাতীয় লোক হিচাপে এখন সত্ৰৰ সত্ৰাধিকাৰৰ দায়িত্ব ল'লে নিৰঞ্জন বড়োৱে এক ঐতিহাসিক ক্ষণৰ সাক্ষী বড়ো জনগোষ্ঠীৰ বাবে ঐতিহাসিক দিন সত্ৰাধিকাৰ হিচাপে প্ৰথমবাৰৰ বাবে অধিষ্ঠিত গৰঙ্গাজুলি সত্ৰৰ সত্ৰাধিকাৰ নিৰঞ্জন বড়ো সত্ৰাধিকাৰৰ দায়িত্ব এইবাৰ সত্ৰত সত্ৰাধিকাৰ হিচাপে অধিষ্ঠিত হ'ল এজন বড়ো জনগোষ্ঠীৰ লোক ওদালগুৰি জিলাৰ বৰঙাজুলি সত্ৰৰ সত্ৰাধিকাৰ হিচাপে অধিষ্ঠিত হ'ল নিৰঞ্জন বড়ো প্ৰথমবাৰৰ বাবে বড়ো জনগোষ্ঠীৰ লোক সত্ৰাধিকাৰ হিচাপে দায়িত্ব লোৱাৰ পিছতে উলিওৱা হয় বিশাল শোভাযাত্ৰা পৰিণামৰ ধ্বনিয়ে মুখৰিত হ'ল ওদালগুৰি আকাশ বতাহ মানে আনন্দৰ মানে সীমা নাই তেওঁ সঁচাকৈ আমাৰ হৰিকৃষ্ণ মহন্ত আটাই যিটো এটা ইয়াত পৰিৱেশ গঢ়ি মানে কৰি থৈ গ'ল ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীক লৈ পেলাই যিটো এটা সত্ৰ ইয়াত পাতি গ'ল আৰু 33খন যিটো সত্ৰ ইয়াত মানে অনুষ্ঠিত কৰি গ'ল সেইটো এটা শলাগ ল'ব লগা উল্লেখ্য যে ভকত শিৰোমণি হৰিকৃষ্ণ মহন্ত আটাৰ মহাপ্ৰয়াণৰ পাছতে নিৰঞ্জন বড়োক অৰ্পণ কৰা হয় এই দায়িত্ব এগৰাকী বড়ো জনগোষ্ঠীৰ লোক সত্ৰাধিকাৰ হিচাপে অধিষ্ঠিত হোৱা এই ঐতিহাসিক ক্ষণত উপস্থিত থাকে বহুকেইখন সত্ৰৰ সত্ৰাধিকাৰ এই আজিৰ অনুভৱে গুৰুজনাই যি 500 বছৰ আগতে যিখন সমাজ গঢ়াৰ পৰিকল্পনা কৰিছিল সেই সমাজখন পলমকৈ হ'লেও আমি আমাৰ মাজত গঢ়িব পাৰিম বুলি আশা কৰিছোঁ যে মহাপুৰুষ গুৰু শ্ৰী শংকৰ মাধৱ দুজনা গুৰুৱে 1300 বিভিন্ন জাতি জনগোষ্ঠী আৰু বৰ্ণৰ সম্প্ৰদায়ৰ মাজত যি ধৰ্মৰ ভেটিৰে বৰ অসম গঢ়ি তুলিছিল তাৰ আজি এক সত্য প্ৰমাণিত হৈছে কেৱলীয়া ভকত নিৰঞ্জন বড়োৱে সত্ৰাধিকাৰ হিচাপে দায়িত্ব গ্ৰহণ কৰাৰ পিছতেই আনন্দত মতলীয়া হৈ পৰে বড়ো জনগোষ্ঠীৰ লোকসকল ধৰ্মীয় শোভাযাত্ৰাত অন্যান্যসকলৰ লগতে নৃত্য গীতত অংশ লয় বড়ো মহিলাসকলেও নিৰঞ্জন বড়ো সত্ৰাধিকাৰ হিচাপে দায়িত্ব দিয়াৰ পিছত ৰাইজক উদ্দেশ্যি কয় এনেদৰে 33খন সত্ৰৰ যিবিলাক নি আধৰুৱা কাম আদৰ্শ হিচাপে মই শৰণ ভজন দি পেলাই আগুৱাই নিম বুলি ভাবিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই সত্ৰত উপস্থিত হৈ নতুন সত্ৰাধিকাৰগৰাকীৰ পৰা আশীৰ্বাদ গ্ৰহণ কৰে তেওঁৰ লগতে সত্ৰাধিকাৰগৰাকীক অভিনন্দন জ্ঞাপন কৰে আৰু আজি সত্ৰাধিকাৰ প্ৰভুৱে নিজে দায়িত্ব লৈছে আৰু তেখেতৰ পৰা আমি আশীৰ্বাদ ল'বলৈ বিচাৰিছোঁ আৰু আশীৰ্বাদ ল'বলৈ আহিছোঁ
আৰু এইটো কথা ঠিক যে সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি আমি জাতীয় জীৱনক আমি শক্তিশালীভাৱে আগুৱাই নিয়াৰ প্ৰয়োজন। সকলো জাতি জনগোষ্ঠীৰ চিন্তাৰ বৌদ্ধিক প্ৰকাশ আধ্যাত্মিক প্ৰকাশেৰে আমাৰ জাতীয় জীৱন সমৃদ্ধ হৈছে। বৰমাজুলী সত্ৰৰ এই ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হৈ ৰয় কেইবাশতাধিক ভকত বৈষ্ণৱ। ওদালগুৰিৰ পৰা ৰিপুঞ্জ নাথ, নিউজ এটেন অসম, নৰ্থ ইষ্ট। ডিগবৈ পাণবাৰীত নিচাযুক্ত টেবলেটসহ সাতজনক গ্ৰেপ্তাৰ কৰা হৈছে। নিশা ডিগবৈ আৰক্ষীৰ অভিযান। আৰক্ষীয়ে জব্দ কৰিছে 11,500 নিচাযুক্ত টেবলেট। আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছ সৰবৰাহকাৰী AS23JD9343 নম্বৰৰ এখন বাহন। আৰক্ষীৰ জালত পেঙেৰীৰ জীৱন মৰাণ, সিদ্ধান্ত দহোটীয়া, মাধুৰ্য বৰুৱা, বিমান বৰুৱা, ৰাজকৰ্মকাৰ পদুম মৰাণ আৰু কৰুণাকান্ত বৰুৱা। দলটোৱে ডিব্ৰুগড়ৰ পৰা পেঙেৰীলৈ আনিছিল বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেটখিনি। প্ৰায় বহুখিনি আপত্তিজনক ড্ৰাগছ পোৱা হৈছে। তাত গাড়ীখনত চেক কৰি 7 মানুহ পোৱা হৈছে। তেওঁলোকক থানালৈ অনা হৈছে, পোচ কৰি থকা হৈছে। হস্পিটেলি আমি কাইলৈ তেওঁলোকক আদালতত ফৰৱাৰ্ড কৰিম। ইয়াৰে সৈতে বাতৰি পৰা বিদায় লৈছোঁ। নমস্কাৰ। Strong hai my thang, oh my thang, flexible hai my thang, bada samajhdar, nirmanor mandanda, my thang.